গতিকে এই ভিডিঅ'টোত গোটেই মই আপোনালোকক প্ৰক্ৰিয়াটো দেখুৱাই দিছোঁ। এয়া চাওক কেনেধৰণে ব্লাড এইফালেদি আহি প্ৰায় মুঠি মাৰি থৈছে। ইয়াতে এটা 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 ব্যৱস্থাৰে প্ৰক্ৰিয়াৰে লাইক এইটো এটা মেচিন ইয়াত ব্লাড। নমস্কাৰ, মই অন্য এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান আছোঁ মই ডিব্ৰুগড় ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত আৰু এতিয়া যাব ওলাইছোঁ আদিত্য নাৰ্ছিং হোমলৈ ব্লাড বেংকলৈ আৰু ব্লাড দিবলৈ ওলাইছোঁ যিহেতু। আৰু যোৱা ভিডিঅ'ত মই যিসকলে চাই আছে মোৰ যোৱা ভিডিঅ'ত তেওঁলোকে গম পাব আজি যোৱা 23 তাৰিখে মাৰ যি কিডনি ষ্ট'নৰ অপাৰেশ্যন হৈছিল সেই অপাৰেশ্যনত মায়ে সুস্থ হৈ সুস্থ পাই পেলাই বিশ্বাসো হৈ গৈছিল আৰু দুদিন ঘৰত থকাৰ পিছত মাৰ আকৌ প্ৰব্লেম হ'ল। প্ৰব্লেম হোৱাৰ পিছত আকৌ আমি ইয়াতলৈ আহিব লগা পৰিলে। সেই গতিকে আজি যিহেতু মাৰ বহুত ব্লাড গুচি গ'ল, প্ৰস্ৰাৱ কৰা ব্লক হৈ গৈছিলে দুবাৰ, তেনেকুৱা দুবাৰ পুনৰ ইয়ালৈ আহি আমাৰ মাক যিটো মানে অপাৰেশ্যন কৰোঁতে যি পাইপ এডাল ভৰাই দিয়া আছিলে সেইটো ওলোৱাৰ পিছত মাৰ এতিয়া ব্লিডিংটো বন্ধ হৈছে। সেই ব্লিডিং হোৱাৰ গতিকে মাৰ বহুতখিনি ব্লাড গুচি গৈছিলে। সেই গতিকে আজি ডক্টৰে ক'লে যে ব্লাড প্ৰয়োজন হৈছে, ব্লাড দিব লাগে। আৰু যোৱাকালি দাদাই ব্লাড দিলে 2 ইউনিট বুলি ক'লে, যোৱাকালি দাদাই দিলে আৰু আজি মই দিবলৈ ওলাইছোঁ। আৰু যোৱাকালি মাৰ লগতে আছিলোঁ মই, আজি সপ্তাহ দিন ধৰি মেডিকেলতে আৰু ঘৰলৈ গৈছিলোঁহে আৰু দাদাই ফোন কৰিলে কি মাৰ ব্লাডৰ প্ৰয়োজন হৈছে, গতিকে মই পুনৰ আহিলোঁ আৰু দাদাই যোৱাকালি দিলে যিহেতু আজি মই দিবলৈ ওলাইছোঁ। নাজানো কিন্তু মনত কিন্তু বহুত ভয় মায়ে লাগি আছে, ফাৰ্ষ্ট টাইম যিহেতু মই ব্লাড ডনেশ্যন কৰিবলৈ ওলাইছোঁ, কিন্তু তেনেকুৱাকৈ মনত পৰা সুযোগ দিছে দাদাই। আৰু মোৰ ঘৰতো কৈ পঠিয়াইছিলে মোৰ হাজবেণ্ডে, তুমি যেতিয়া যোগ্য হয় দিবলৈ একো চিন্তা কৰিব নালাগে, তুমি দি দিয়া মাক ব্লাড বেলেগ মানুহ বিচাৰি থকাতকৈ। গতিকে মই আহিলোঁ দিবলৈ মাক ব্লাড, সেয়ে যাবলৈ ওলাইছোঁ আদিত্য নাৰ্ছিং হোমলৈ। তাত ইয়াত যিহেতু ব্লাড বেংক নাই সেই গতিকে তালৈ ওলাইছোঁ আৰু বাকীখিনি দেখুৱাইছোঁ আপোনাক কি হয় কি নাই সকলোখিনি আপোনালোকে ভিডিঅ'টো চাই থাকিব সেইফালৈকে। এয়া আমি আদিত্য হস্পিটেল পাই গ'লোঁ আৰু ব্লাড দিবলৈ বুলি ভিতৰলৈ সোমাই গৈ আছোঁ। ব্লাড লোৱাৰ আগতে কি কি প্ৰচেছ থাকে সম্পূৰ্ণ আপোনালোকক অকণমান দেখাবলৈ মই চেষ্টা কৰিছোঁ আৰু তেওঁলোকে এই কৰি আছে কামবিলাক আৰু আপোনালোকে সকলোকে চাই থাকিব ভিডিঅ'টো। কেনেকুৱা অনুভৱ জীৱনত ফাৰ্ষ্ট টাইম ব্লাড ডনেট কৰিছা? ভাল লাগিছে দিবলৈ পাই, যিহেতু নিজৰ মাকক দিছোঁ ন, কিন্তু ভয় লাগিছিলে অহাৰ আগত অলপ অলপ, ফাৰ্ষ্ট টাইম দিছোঁ সেইটো কাৰণে কেনেকুৱা হ'ব কি নাই ভয় লাগি আছিলে, কিন্তু তেনেকৈ একো নাই, ভয় কৰিব নালাগে। সকলো মহিলাকে কৈছোঁ যিসকলে নিজৰ প্ৰিয়জনৰ কাৰণে এনেকুৱা মানুহে কিডনি দান কৰে, কিন্তু মোৰ ব্লাডহে, যিহেতু আমি মহিলা হয় আমিতো বেবি জন্ম কৰিব পাৰোঁ যেতিয়া ব্লাডটোনো কি আৰু, সেইকাৰণে ময়ো আজি ফাৰ্ষ্ট টাইম মাৰ কাৰণে মই ব্লাড দিবলৈ আহিছোঁ আৰু আপোনালোককো কৈছোঁ যে নিজৰ প্ৰিয়জনৰ কাৰণে সকলোৱে যাতে এনেকৈ ৰক্তদান কৰে আৰু একো তেনেকুৱাকৈ ভয় কৰিবলৈ নালাগে, একেবাৰে নৰ্মেল, কিন্তু ভাবিলে কিন্তু ভয় লাগে আৰু,
যে ব্লাডিং কি হব কি নাই কিন্তু একো হয় নহয় আপোনালোকে সকলে দিব বঢ়িয়া তাকে মই অনুরোধ করেছো বঢ়িয়া রক্তদানটো আসলে এটা মহান কাম গতিকে তাৰোপৰি যেতিয়া নেকি রক্তদানৰ প্ৰক্ৰিয়াটো নিজৰ প্ৰিয়জন অৰ্থাৎ নিজৰ মা বা এনেকুৱা ধৰণৰ কোনোবা একেবাৰে ঘনিষ্ঠ নিজৰ একেবাৰে আপোন মানুহ জড়িত হৈ থাকে তেতিয়াহ'লে এই কাৰ্যটো আৰু অধিক মহান আৰু খুব এটা ভাল কাম হিচাপে স্বীকৃতি পায় বা পৰিগণিত হয় গতিকে এই ভিডিঅ'টোতেই মই আপোনালোকক প্ৰক্ৰিয়াটো দেখুৱাই দিছোঁ এয়া চব কেনেধৰণে ব্লাড এইফালে দি আহি তাই মুঠি মাৰি থৈছে ইয়াতে এটা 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 ব্যৱস্থাৰে প্ৰক্ৰিয়াৰে লাইক এইটো এটা মেচিন ইয়াত ব্লাড ষ্ট'ৰ হৈছে এইটো ষ্ট'ৰেজ বেগ এইটো ইয়াতে ব্লাডখিনি জমা হৈছে গতিকে তাৰপাছতে বেছি সময় নালাগে খুব বেছি 4 মিনিট 5 মিনিট মেক্সিমাম মই যোৱাকালি যিখিনি ব্লাড মোৰ ফালৰ পৰা দিয়া হৈছিলে তাত 4 মিনিটহে সময় লাগিছিল গতিকে এলাৰ্ম বাজিব ইয়াতে যেতিয়া ব্লাড কমপ্লিট হ'ব আৰু এটা কথা কৈ দিওঁ এয়া কেমেৰা ধৰি আছে মোৰ দাদাই যোৱাকালি আমাৰ দাদাই দিলে আজি মই দিছোঁ আৰু দাদা চেহেৰাটো অকণমান দেখাই দিওঁ নালাগে হ'ব দেখাই দে আকৌ তোফালে কেমেৰাটো ঘূৰাই দে এয়া দে আমাৰ দাদা ঠিক আছে হৈ গ'ল দাদা অ'কে এলাৰ্ম বাজিল হৈ গ'ল থেংক ইউ ব্লাডটো দি পেলাই এইধৰণে হাতখন কুচাই তললৈ নামি আহিছোঁ মোৰ ব্লাডখিনি বুকুত লৈ পেলাই দাদাই মোৰ আগে আগে গৈ আছে আৰু আমি দুয়োটাই খোজকাঢ়ি কাঢ়ি মেডিকেললৈ বুলি গৈ আছোঁ ভিডিঅ'টো শেষত আপোনালোকক দুটামান কথা কওঁ যিহেতু মই প্ৰথমবাৰ ব্লাড দিবলৈ ওলালোঁ গতিকে তাত যেতিয়া ব্লাড বেংক পালোঁগৈ তাত মানে প্ৰথমে যোৱাৰ পিছত এখন ফৰ্ম দিয়ে ফৰ্ম ফিল আপ কৰিব লাগে ফৰ্মখন সম্পূৰ্ণ মোৰ গোটেইখিনি মানে পৰিচয় গোটেইবিলাক থাকে আৰু যেতিয়া মোৰ ব্লাডটো টেষ্টৰ কাৰণে মোক লেবৰেটৰী পঠিয়াবলৈ টেষ্টৰ কাৰণে যেতিয়া লোৱা হয় তেতিয়া তেওঁলোকে মোক সোধে যে মই মেৰিড হয়নে মোৰ বেবী আছেনে নাই আৰু বৰ্তমান মোৰ কিবা এলাৰ্জি হৈ আছে নেকি আৰু মই বৰ্তমান কিবা মেডিচিন ইউজ কৰিছোঁ নেকি এইবিলাক প্ৰশ্ন কৰে আৰু এদিনত মেন্স হৈছিলে নেকি মূৰ বিষ হৈছে নেকি পেটৰ বিষ হৈছে নেকি বহুতকেইটা কুৱেশ্যন কৰে কুকুৰে কামুৰিছিলে নেকি আৰু বৰ্তমান মই কি যিকোনো মেডিচিন কিবা ইউজ কৰি আছোঁ নেকি সেইবিলাক প্ৰশ্ন কৰে বহুতখিনি কৰিহে তেওঁলোকে মোক মই যেতিয়া মোক গোটেইখিনি মই সম্পূৰ্ণ মই সুস্থ মই একো ইউজ কৰা নাই মোৰ বৰ্তমান একো বেমাৰো হৈ থকা নাই এইবিলাক গোটেইখিনি মই ক'লোঁ আৰু তেতিয়াহে মোক মানে ব্লাড ডনেশ্যন কৰিবলৈ তেওঁলোকে পাৰ্মিশ্যন দিলে সকলোখিনি অ'কে হৈ গ'ল আৰু তেতিয়া মই ব্লাড দিবলৈ ৰেডি হ'লোঁ আৰু সেয়াই আজি ভিডিঅ'ত আপোনালোকক দেখুৱালোঁ বা ব্লাড মহিলাসকলে ব্লাড ডনেশ্যন দিয়াটো কিমান জৰুৰী তাৰ কাৰণে মই এবাৰ আজি এই ভিডিঅ'টো মই বনালোঁ যিহেতু মই দিছোঁ সেইটো কাৰণে আৰু আগতে যেতিয়া নিওঁতে ভাবিছিলোঁ প্ৰায় মানুহৰ মুখতো শুনো কিছুমানে কয় যে এই মাইকী মানুহে ব্লাড দিব নালাগে কিন্তু আজি গম পালোঁ যে একো নহয় একো ফিলেই নহয় যে মোৰ পৰা যে ব্লাড লৈছে তেনেকুৱাকৈ একো নহয় আপোনালোকে দিব আপোনালোকৰ বাহিৰৰ কাৰোবাক বিচাৰি থকাতকৈ আপুনি যদি যোগ্য হয় আপুনি সুস্থ হয় তেনেহ'লে আপোনাৰ প্ৰিয়জনৰ কাৰণে আপোনাৰ ঘৰৰ কোনোবা যদি বেমাৰত ভুগিছে ব্লাড লাগি ইমিডিয়েট তেনেহ'লে আপোনালোকে কোনো চিন্তা নোহোৱাকৈ আপোনালোকে ৰেডি হৈ পেলাই আপোনালোকে ব্লাড ডনেশ্যন কৰিব পাৰে যদি আপোনাৰ একো প্ৰব্লেম নাই তেনেহ'লে আগবাঢ়ি আহক মহিলাসকলক কৈছোঁ চবেই ব্লাড দিয়াটো বহুত ভাল কাম আপোনালোকে দিয়ক সকলোকে অনুৰোধ কৰিছোঁ সেয়াই শেষত মই সেইকেইটা কথা ক'বলৈ আপোনালোকৰ ওচৰত এই শেষত বোলো কৈ যাওঁ বেজী বুলি ক'লে মোৰ বহুত ভয় লাগে আৰু বেজী নোলাৰ আজি মোৰ বহুত বছৰেই হ'ল যেতিয়া নেকি মোৰ বেটাৰ জন্ম টাইমতে চাগে মই বেজী লৈছিলোঁ তাৰপিছৰ পৰা চাগে মই বেজী লোৱা মনতে নাই সেইটো কাৰণে আজি ব্লাড দিম যিহেতু মোকতো বেজীটো খুচিবই সেইটো কাৰণে বহুত ভয় লাগি আছিলে কিন্তু মায়ে যিহেতু আমাক জন্ম কৰি পৃথিৱীত দেখাই ইমান ডাঙৰ এই পৰ্যায়লৈকে আমাক আনিলে গতিকে ব্লাডহে অকণমান লাগে মাৰ কাৰণে সেইটো কাৰণে মই সম্পূৰ্ণ সব কথা মানে পাহৰি পেলাই বাদ দি পেলাই ভয় ভাৱ সম্পূৰ্ণ
সম্পূৰ্ণ এৰি পেলাই মই একদম ব্লাড দিবলৈ পূৰা ৰেডি হৈ গ'লোঁ আৰু তাকেই কৈছোঁ আপোনালোকেও আহক সকলোৱে ব্লাড ডনেশ্যন কৰিবলৈ তেনেহ'লে আজি যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব যিসকলে নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব তেতিয়াহে মই আপোনালোকক আৰু নতুন নতুন বেলেগ বেলেগ ভিডিঅ' দিবলৈ মই সক্ষম হ'ম আশা কৰোঁ তেনেহ'লে আপুনি মোৰ আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল লাগিলে বুলি তেনেহ'লে আহোঁ আজিলৈ ইমানতে ৰাখিছোঁ বাই বাই।